প্ৰতিখন জিলাতেই আমি বৰ্ধিত ক্ৰমণী বা কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ আৰু সেইমতে গোলাঘাটত হৈছে আজি যোৰহাটত হৈছে পৰ্যায়ক্ৰমে প্ৰতিখন জিলাত হৈ যাব আৰু ইয়াৰ উপৰিও এই পিৰিয়ডটোত এই সময়ছোৱাত দলৰ সাংগঠনিক স্তৰ শক্তিশালী কৰিবৰ কাৰণে অন্যান্য দলীয় কাম কাজবিলাক চলি থকাৰ উপৰিও বিধানসভা ভিত্তিত আমি যথেষ্ট সংখ্যক কৰ্মীক লগ পোৱাকৈ আমি এনেধৰণৰ সভা আমি অনুষ্ঠিত কৰিম। এতিয়া ৱেইট কৰক, আপোনালোকে নিশ্চয় ভাল খবৰ পাব। এতিয়া অসম গণ পৰিষদটো অথৰিটি নহয়, অসম চৰকাৰো অথৰিটি নহয়, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই অথৰিটি। গতিকে মই বুজি পোৱা নাই প্ৰতিভা শইকীয়া ডাঙৰীয়াই কিয় পদবী বা পদত্যাগ দল পদত্যাগ দল ত্যাগ কৰা নাই, দল ত্যাগ কৰা নাই, তেখেত দেখোন সেই কথাখিনি স্পষ্টভাৱে কৈছে। গতিকে ভাল খবৰ নিশ্চয় পাব আপোনালোকে। আমি তেখেতৰ লগত যোগাযোগ কৰিছোঁ, আলোচনা কৰিছোঁ, আলোচনা হৈ আছে। এই সমস্যাটো বা এই বিষয়টো সমস্যা নহয়, এই বিষয়টো কেনেকৈ আমি সমাধান কৰিব পাৰোঁ সেইখিনি চেষ্টা কৰিছোঁ। তেখেতে হয়তো ৰাইজৰ লগত থিয় হৈ যি পদত্যাগৰ কথা কৰিছে আমি পুনৰ বিবেচনা কৰিবলৈ অনুৰোধ জনাইছোঁ। নাই নাই, নিৰ্বাচনী আয়োগক তেখেতে লগ কৰিছে, আমি দল হিচাপে লগ কৰিছোঁ বা আমাৰ আৰু অন্যান্য দলৰ তৰফৰ পৰাও যিখিনি দিছে বিজেপিৰ পৰাও আমি দেখিছোঁ দিছে, গতিকে ইয়াত আমি সংশোধনী বিচাৰি সকলোৱে দিছোঁ। মোৰ কলিয়াবৰ সমষ্টিটো মই যথেষ্ট সংশোধনী দিছিলোঁ, এটা সংশোধনীও গ্ৰাহ্য নকৰিলে মই কি কৰিম? প্ৰতিভা হাজৰিকা জানে, ডাঙৰীয়াই নিজে জানে আমি কিমানখিনি সেই ক্ষেত্ৰত নিৰ্বাচনী আয়োগৰ ওচৰত লিখিতভাৱে ৰাজ্য মানে বক্তব্য হিচাপে তেখেতৰ উপস্থিতিত আমি ক'ত ক'ত কিখিনি আবেদন নিবেদন কৰিছোঁ তেখেতৰ মুখে জানিলে ভাল।